কি খবৰ আপোনালোকৰ আৰু মোৰো ভালেই। আজি আপোনালোকক মই অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজি এইফালে কিস্তি দেই কিস্তি, আৰু আজি মানে চব আমাৰ ঘৰলৈ ডিচেম্বৰ মাহৰ লাষ্ট দিন, অকণমান মানে ফূৰ্তি কৰিবলৈ আহিছে চবে, আৰু এতিয়া গান চান লাগি আছে আৰু চবে ফূৰ্তি কৰিছে। মাহঁতে শাক পাচলি কাটি আছে আৰু বনাব ভাত এজনী নাচ। অকণমান আগতে চবে গান গাই আছিলোঁ কিন্তু আপোনালোকক দেখাব নোৱাৰিলোঁ, এতিয়া দেখাম ব'লক। আৰু যদি আপোনালোকে এই ভিডিঅ'টো ইউটিউবত চাই আছে প্লিজ ছাবস্ক্ৰাইব কৰিব নাপাহৰিব, আৰু যদি এই ভিডিঅ'টো ফেচবুকত চাই আছে প্লিজ ফ'ল' কৰিব নাপাহৰিব ব'লক। এইফালে চবে আৰু এইফালে যাদৱ দাই, হাই, এইফালে আইতা, আৰু শাক পাচলি কাটি আছে চবে। এইফালে ডিচপাটখন কি কৰিলা তুমি, কি কৰিছা এখন ইমান ধুনীয়া ডিচপাটখন? এইফালে গেম খেলি আছে কিস্তি, এইফালে চাওক হাই কৰি দিয়া। খুৰী এফালে চাই দিয়ক, খুৰী খুৰী এফালে এফালে। এইখিনি মাংস দেই ভিতৰতে থৈ দিছে, বাহিৰত আপোনালোকক দেখাবই নাপায় এইখিনি। Oh,
ককাই গান গাব এতিয়া আমাৰ স্পেচিয়েল খানাটো আপোনালোকে কমেণ্টত জনাব। বাই বাই।